नमस्कार बंधु बान्धवी सकल स्वागतम जनाइछो पुनर मोर चेनेल टुलै आजि मय आपनालोकर ओसत आन एटा टपिकर ऊपर कथा पाटिबोलै आइछो टपिक माने आपनालोकर जदि जिमेल बा इमेल बा पासपोर्ट तु पाहरि जाय केने धरे हे पासपोर्ट तु रिकभार करিবো बहुते हयतु जाने तथापि जि हकला ना जाने हे हकलर मय भिडिओ बनाइछो तो एतिया स्कूल कलेज एडमिशन तो इमेल और पासपोर्ट किसान विचार फर्म फिलप तो हेटु कारणे पासपोर्ट तो जना बहुत दरकारी तो हेटु कारणे मय पासपोर्ट तो केनेके रिकवर करिब पारि तार ऊपरत आज आपनालोकक एटा अलप भिडिओ दिबोले आहिसु तो यार आगते आपनालोकक मय एटा भाल आपनालोके जदि मनी आर्निंग करিব বিচাৰে पैसा टका उपार्जन करিব বিচাৰে घर थाकिए बहुत इमान बेसि नापाय किन्तु कम बेसि परिमाणे 500 600 700 लैके आपनालोके पाबो पारিব तो एने थको हेतु टका पाले आपनलके बहुत तो यार बाबे आपनलके मैं आपनलके डिस्क्रिप्शन लिंक तो दिम आपनलक मैं मोर एटा भिडिओ बनाय थो आछे तो भिडिओ तो मैं आपनलक डिस्क्रिप्शन दिम लास्ट आई बटन दिम और लगते लिंक तो दिम आपनलके कोइब पारिबो तो हे एपटोत आपनलक पान कार्ड भोटार पान कार्ड और आधार कार्ड डिटेल्स लगे सम्पूर्ण रूपे सेफ है तो आपनलके हेतु एबार भिडिओ चाइ लब और तात डिस्क्रिप्शन लिंक आसे तो हेत आपनलोकक एटा रेफरल आई डि लागिब तेतिया आपनि खुलिब परिब आपनि साइन आप करार लगे लगे 100 टका पाब आरो हे 100 टका तो 24 घंटा बा 48 घंटा भितर आपनार बैंक अकाउंटत ट्रांसफार कर लब परिब तो आपनलोके चाइ लब मय बेसि नक आज भिडिओ तो दि हाले आरम्भ करू तो आपनलोके केने धरने जिमेल बा इमेल और पासपोर्ट तो चेंज करিব পাৰিব লগতে যদি ইউজার নেম তো চেঞ্জ কৰিব বিচাৰে আপোনালোকৰ নামটো দিব বিচাৰে ইউজার নেমত বা আপোনালোকে যদি ইমেল তো চেঞ্জ কৰিব বিচাৰে কি কৰিব লাগিব তো হে সম্পৰ্কে মই আপোনালোকক ভালদৰে আজি আপোনালোকক এটা বিৱৰণ দিবলৈ চেষ্টা কৰিম তো আপোনালোকে আহক মই আপোনালোকক মোৰ যেটো গুগল ব্ৰাউজাৰ আছে তালৈ লৈ যাওঁ এয়া চাওক আমি গুগল ব্রাউজাৰত আহিলোঁ তো এতিয়া ওপৰত এটা দেখিছে ইউ বুলি লিখা আছে তো আপোনাৰ ইয়াত যিটো একাউণ্ট থাকিব সেইটো লিখা থাকিব তো আপুনি ইয়াত কি চেঞ্জ কৰিব বিচাৰে তো সেইটো কাৰণে এই যিটো লিখা আছে ইয়াত ক্লিক এটা কৰি দিব তাৰ পাছত চাওক এট মেনেজ ইয়োৰ গুগল একাউণ্ট আছে ইয়াত ক্লিক কৰি দিব এতিয়া আপোনালোকে এটা অপশ্যন দেখিব পাৰ্চনেল ইনফো ইয়াত ক্লিক কৰি দিব তাৰপিছত চাওক ইয়াত আপুনি ফটো দিব পাৰে আপোনাৰ ইয়াত ফটো এটা লগাই দিব পাৰে এইটো যিটো ফটো চিম্বলটো আছে তাত ক্লিক কৰি ইয়াৰ লগতে আপুনি ইয়াত এনেধৰণে ক্লিক কৰিব ইয়াত নেমটো চেঞ্জ কৰিব পাৰে ইয়াত চাওক তো মই ইয়াত উৰ্মি শইকীয়া দিয়া আছে মোৰ নামটো তো মই এনেই আপোনালোকক আপোনালোকৰ কাৰণে এটা লিখি দেখাই দিছোঁ তো মোৰ চেনেলটোৰ নাম দি দিওঁ আসাম और लास्ट नेम तो दी लगते निलिख चाकुरी 99 इतना चाक मोर चेनेल नाम तो दिल देखा पाले अपना डेट अपन तो आज सेव बे सेव कर दी तो अपना अलग टाइम लगे कैसे चेन्ज हमें तार पास अटोमेटिकली इतना नाम तो चेन्ज हो जा किसु समय पीछे এয়া চাওক চেঞ্জ হৈ গ'ল আসাম চাকৰি 99 আহি গ'ল তাৰপিছত আপুনি যদি ডেট অফ বাৰ চেঞ্জ কৰিব বিচাৰে তথাপি চেঞ্জ কৰিব পাৰে আপুনি জেণ্ডাৰটো চেঞ্জ কৰিব পাৰে তাৰপিছত আপুনি পাছপৰ্টটো কেনেধৰণে চেঞ্জ কৰিব ইয়াত চাওক পাছপৰ্ট লিখা আছে ইয়াত অপশ্যন এটা তো ইয়াত এইটো যিটো কাৰচিন আছে এৰ'টো ক্লিক কৰি দিব এতিয়া চাওক ইয়াত আপোনাক পাছপৰ্ট খুজিব এতিয়া আপোনাৰ পাছপৰ্টটো মনত নাই ঠিক আছে এতিয়া আপুনি ইয়াত কি কৰিব ফৰগেট পাছপৰ্ট মাৰিব এতিয়া চাওক আপোনাক লাষ্ট কিবা পাছপোৰ্ট মাৰিছিলে নেকি সেইটো খুজিছে তো আপোনাৰ লাষ্ট পাছপোৰ্টটো মনত নাই আপুনি এটা কি কৰিব ট্ৰাই আনাদাৰ ৱে কৰিব এতিয়া চাওক ইয়াত আপোনাক পাছপোৰ্টটো ক্ৰিয়েট কৰিবলৈ আহিছে নিউ পাছপোৰ্ট তো আপুনি ইয়াত কৰি দিব মই কিবা এটা দি দিছোঁ এনেই আপোনালোকৰ যি মনত থাকে তেনেকুৱা দিব বিশেষকৈ আপুনি যদি ফোন নাম্বাৰ দিয়ে আপোনাৰ ফোন নাম্বাৰটো দিব পাৰে মনত থকা কিবা এটা বা আপোনাৰ নামটোৰ লগত আপোনাৰ ডেট অফ বাৰ্থটো দি থ'ব পাৰে আপোনাৰ বেছি ইজি হয় মনত থকা তেনেকুৱা ধৰণৰ কিছুমান ইজি আপুনি টিপছৰ পাছপোৰ্ট ইউজ কৰিব পাৰে তো মই এটা দি দিছোঁ তো আপুনি কনফাৰ্ম পাছপোৰ্টটো চেম মাৰিব চাওক মই ইয়াত মেছেজ এটা আহিছে এতিয়া ওপৰত যে আপোনাৰ পাছপোৰ্টটো চেঞ্জ হৈ গ'ল সেইবুলি আহিছে তো আপুনি এনেধৰণে চেঞ্জটো কৰি ল'ব পাৰে তাৰপাছত চাওক ইয়াত আৰু এটা অপশ্যন আছে আপোনালোকক মই কৈছিলোঁ যে ইমেইলটো আপুনি কেনেধৰণে চেঞ্জ কৰিব তো ইয়াত মোৰ ইমেইল এইটো ইমেইল আছে এইটো কেনেধৰণে চেঞ্জ কৰিব ইয়াতে ক্লিক কৰিব তো ইয়াত চাওক লিখা আছে ক্লিক নহ'লে ইয়াত আকৌ কৈছোঁ
চাওক অপেন কৰিলোঁ ইয়াত যিটো আছিলে আপোনালোকৰ ইয়াক লিখা আছে যে দ্য এড্ৰেছ এ ইউজ টু আইডেণ্টিফাই ইয়াৰ গুগল একাউণ্ট টু ইউ এণ্ড আদাৰ্ছ ইউ কেনট চেঞ্জ দিছ পাছ এড্ৰেছ। এইটো যিটো ইমেইল এড্ৰেছ আছে সেই ইমেইল এড্ৰেছটো আপোনালোকে চেঞ্জ কৰিব নোৱাৰে। তো ইয়াত কোনো ধৰণৰ অপশ্যন নাই চেঞ্জ কৰা, কিন্তু আপোনালোকে ৰিকভাৰী ইমেইল দিব পাৰে। তো আপোনালোকৰ যিখিনি ডাটা আছিলে এই যিটো আপোনালোকৰ ইমেইলটোত সেই ডাটাখিনি আপুনি নতুন এটা ৰিকভাৰী ইমেইল দি তাত আপুনি ট্ৰান্সফাৰ কৰি ল'ব পাৰে। তো নতুন ইমেইল দি পিনে তাত নতুন যেনেধৰণে নামটো খুলিব বিচাৰে তেনেধৰণে দি পিনে তো যিমানখিনি ডাটা আছিলে আগৰ আপোনালোকৰ ইমেইলটোত তো আপুনি সেই ইমেইলটোৰ ডাটাখিনি ট্ৰেন্সফাৰ কৰি ল'ব পাৰে এড ৰিকভাৰী ইমেইল দি পিনে। তো আপোনালোকে মই আপোনালোক যদি প্ৰচেছটো লাগে কেনেধৰণে আপোনালোকৰ আগৰ ইমেইলটোৰ পৰা ৰিকভাৰী কৰি পিনে নতুন ইমেইলটোত আনিব পাৰে আৰু নতুন ইমেইলটো খুলিব পাৰে তো তাৰ ওপৰত যদি ভিডিঅ' লাগে মোক আপোনালোকে ডিছক্ৰিপশ্যনত আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰিব, মই আপোনালোকক দি দিম। তো সেইটোৱে আছিলে আপডেটটো। আপোনালোকে নিশ্চয় বুজি পালে কেনেধৰণ ধৰণৰকৈ কৰা হয়, পাছপৰ্ট চেঞ্জ কৰা হয় আৰু আপোনালোকৰ ইউজাৰ নেম চেঞ্জ কৰা হয়, কিন্তু আপোনালোকৰ ইমেইলটো চেঞ্জ কৰিব নোৱাৰে। ইমেইল বা জিমেইলটো আপোনালোকে ৰিকভাৰী ইমেইলটো দিব পাৰে কিন্তু চেঞ্জ কৰিব নোৱাৰে। তো সেইটো আছিলে আজি ভিডিঅ'টো। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।